এতিয়া পানীটোতো বহুত আছে আপোনাৰ, এইটো হ'ব নোৱাৰি। এতিয়া চাই লওঁ, আমি আহিছোঁ যাতে, যিহেতু কালি আজি আপোনাৰ 5:30-5:45 মই চলাইছিলোঁ ৰাতি। দেৰি মানে চাওক, আমি থানাক লৈ গৈছোঁ, আমাৰ চানমাৰি পাতি আহিছে, দেৰি কৰি অহা নাই, আমাৰ ৰাতিপুৱা ধৰক মানুহ মিলাই কিনে আহিব লাগিব, আমি বেলেগতো যাব লাগে। যেতিয়া আমাক জনাইছে তেতিয়া আমি আহিছোতো, আমাক ৰাতি যেতিয়া কল কৰিছে তাৰপিছত আহি গৈছো আমি, আমাৰ দেৰি হোৱা নাই নহয়। আমি চাওঁ, এতিয়া আহিছো যিহেতু আমি লাষ্টক লাগি চাই লওঁ বস্তুটো, ঠিক আছে। বৰ্তমান সময়ত এনেদৰে SDRF বাহিনী উপস্থিত হৈছে আৰু আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেল পেজলৈ স্বাগতম জনাইছোঁ আৰু এটা অতি মৰ্মাহত হোৱা খবৰ বৰ্তমান সময়ত দিবলৈ ওলাইছোঁ যে গুৱাহাটী মহানগৰীৰ জ্যোতিনগৰত যোৱা নিশা অহা বৰষুণজাকে এটা ভয়ংকৰ বিপদ মাতি আনিলে, ভয়ংকৰ এটা পৰিৱেশৰ সূচনা কৰিলে এটা পৰিয়াললৈ, আৰু বৰ্তমান সময়তো অভিযান চলি আছে। সবিশেষ জনাই যাম, যোৱা নিশা প্ৰায় 10:30 বজাৰ ঘটনা আছিল সেয়া, আৰু 10:30 বজাত এজন ব্যক্তিয়ে এখন স্কুটিত তিনিজন উঠি আচলতে হৰলাল সৰকাৰ নামৰ এজন যিজন ব্যক্তি আছিল, তেওঁৰ পুত্ৰ অবিনাশ সৰকাৰ আৰু তেওঁৰ ভতিজা বাপন সৰকাৰ তিনিজনে এখন স্কুটিত আচলতে জ্যোতিনগৰৰ পৰা তেওঁলোকৰ ঘৰ ভৱানীপুৰলৈ গৈ আছিল, আৰু তাৰ পাছতেই জ্যোতিনগৰৰ আমি পূৰ্বতে যি দেখাই আছিলোঁ যি স্থানত, সেই স্থানতেই এক ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছিল। যি পাহাৰৰ পৰা অহা পানী ঢল আছিল, পানী ঢলে প্ৰচণ্ড খুন্দা মাৰিছিল তেওঁলোকৰ স্কুটিখনত, আৰু স্কুটিখনত খুন্দা মৰাৰ পাছতেই যি অবিনাশ সৰকাৰ আছিল হৰলাল সৰকাৰৰ পুত্ৰ, তেওঁ উঠি গৈছিল আৰু মাতৃ ভাষ্য ল'বলৈ চেষ্টা কৰিছিল। অলপ দেৰি হয়, সি থাকে দোকানতে থাকে, কেতিয়াবা দেউতাকে থাকে, সি নাথাকে। সি কালি মানে আজি পৰীক্ষা হৈ গৈছে, কালি পৰীক্ষা হৈ গৈছে, আজি মানে স্কুল যোৱাৰ কথা নাছিল, দেউতাকৰ লগত থকাৰ কথা আছিল। আজি এতিয়া প্ৰশাসনৰ তৎপৰতা আমি দেখা নাই, অভিযান চলাই আছে, আমি নিজাই কৰি আছিলোঁ নিজাকে। এতিয়ালৈ প্ৰশাসনৰ মই একো সুবিধা বা হেৰি পোৱা নাই। নিশাই জনোৱা হৈছিল, নিশা কোনোবা লোক উপস্থিত হৈছিল, নিশা সকলোবোৰ আহিছিলে। ৰাতিপুৱা চানমাৰি থানাত গ'লোঁ, তেওঁ অ'চি ছাৰৰ নাম্বাৰটো লৈ আহিছিলোঁ, ফোন কৰিছোঁ কিন্তু ফোন ৰিচিভ কৰা নাই। চাৰিবাৰ মানে ফোন কৰিছোঁ, তেওঁ ফোন ৰিচিভ কৰা নাই, লগেই পোৱা নাই, নাই পোৱা। তাতে গৈছিলোঁ, লৈ বাই তেতিয়া লগ পাইছিলোঁ। আৰু এয়া এগৰাকী মাতৃৰ কৰুণ ভাষ্য, আচলতে যোৱা নিশাতেই তেওঁলোকৰ যি পুত্ৰ আছিল অবিনাশ চৰকাৰৰ নিখোজ হৈছিল, আৰু তাৰ পাছতেই গোটেই অহোৱা ধোৱা লাগিছিল তেওঁলোকৰ পৰিয়ালটোৰ মাজত। আৰু বৰ্তমান আমি ভিজুৱেল দেখুৱাইছোঁ, বৰ্তমান SDRF বাহিনী বৰ্তমান আহি উপস্থিত হৈছেহি, আৰু যিসমূহ নলা নৰ্দমা আছে, নলা নৰ্দমাসমূহ তেওঁলোকে পৰীক্ষা চলাব, তেওঁলোকে অভিযান চলাব যে ক'লৈকে আচলতে ভাহি যাব পাৰে শিশুটো। যোৱা যিহেতু 10:30-11 বজাৰ ঘটনা যোৱা নিশাটোত, আৰু বৰ্তমানলৈকে শিশুটি কোনো খবৰ খাতি পোৱা নাই, কোনো উদ্ধাৰ হোৱা নাই, গতিকে তেওঁলোকো আহি বৰ্তমান উপস্থিত হৈছে। কিন্তু যোৱা নিশাৰ ভাগতে কেতবোৰ অভিযোগ বৰ্তমানলৈকে উপস্থিত হৈছে, এইখিনি কথাও কৈ যাম। কিন্তু বৰ্তমান সময়ত মই যি কথা জনাই আছিলোঁ যে হৰলাল চৰকাৰ, বাপন চৰকাৰ, অবিনাশ চৰকাৰ, হৰলাল চৰকাৰৰ পুত্ৰ অবিনাশ চৰকাৰ আৰু ভতিজা বাপন চৰকাৰ তিনিজন এখন স্কুটিত আহি আছিল, আৰু প্ৰচণ্ড পানীৰ ঢলে জ্যোতিনগৰ তেওঁলোকে খুন্দা মাৰিছিল পথৰ ওপৰত, আৰু উন্মুক্ত অৱস্থাত থকা এটা নলা আছিল, এটা ড্ৰেইন আছিল, সেই ড্ৰেইনেৰে 3-4 ফুটকৈ পাহাৰৰ পানী আচলতে নামি আহে বুলি তেওঁলোকে ইতিমধ্যে জানিবলৈ দিছে। যিসমূহ স্থানীয় ব্যক্তি আছিলে তেওঁলোকে জানিবলৈ দিছে, আৰু 3-4 ফুটকৈ পাহাৰৰ পানী নামি অহাৰ ফলতে ভয়ংকৰ বান পৰিস্থিতিৰ সৃষ্টি হয়, ভয়ংকৰ কৃত্ৰিম বানৰ সৃষ্টি হয়। যিটো নলা আছে, নলাটোত বহন ক্ষমতা ইমান নহয়, যাৰ বাবে আচলতে যি ৰাস্তা আছে ৰাস্তাটো পানী উঠি যায়, আৰু তাৰ পাছতে সেই পানীৰ ঢলে তেওঁলোকক খুন্দা মৰাৰ পিছত অবিনাশ চৰকাৰ পানীত পৰি গৈছিল।